যিহেতু আপুনি একুশ ৰাজবংশীৰ ছাত্ৰসন্থাৰ এগৰাকী লিডাৰ হিচাপে কালি মুখ্যমন্ত্ৰীগৰাকী আপোনালোকক মাতি নিছিল কিছু আলোচনাৰ বাবে, সেই আলোচনা সন্দৰ্ভত আপোনাৰ যিহেতু কোচ ৰাজবংশী যিসকল লোক আছে জানিব বিচাৰে, সেই সন্দৰ্ভত আপোনাক কি ক'ব বিচাৰে? কালি আমাক মুখ্যমন্ত্ৰীয়ে আমাৰ সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ চাৰিটা গ্ৰুপৰ এটা এটা প্ৰতিনিধিদলক তেওঁ সাক্ষাৎ কৰে। সাক্ষাৎ কৰি তেওঁ আমাৰ লগত চা চিনাকি হোৱাৰ কথা কয় যে আমি জানিব বিচাৰিছোঁ আপোনালোক কি আছে, বহুত ইণ্টাৰেক্ট হোৱা নাই, এনেধৰণৰ কথাই তেওঁ আৰম্ভ কৰে। আমাৰ মূল বিষয়কেইটালৈ আমি যেতিয়া আহিছিলোঁ যে মুখ্যমন্ত্ৰী মহোদয়ক আমি সুধিছিলোঁ যে কোচ ৰাজবংশী জনজাতিকৰণ প্ৰক্ৰিয়াটো কেনেধৰণৰ অৱস্থাত আছে, যিহেতু তেওঁ গ্ৰুপ অফ মিনিষ্টাৰৰ চেয়াৰমেন আছিলে এটা সময়ত, এতিয়া তেওঁ নিজেই বৰ্তমান মুখ্যমন্ত্ৰী, গতিকে তেওঁ গোটেই কথাটো কোচ ৰাজবংশী ৰাইজক বিভাজনমুখী ফালে তেওঁ আগৰ পৰৱৰ্তী মানে আগৰ সময়ত যেনেদৰে কৈছিলে যে অবিভক্ত গোৱালপাৰা ৰাইজ আৰু অবিভক্ত গোৱালপাৰা ৰাইজ বাহিৰৰ ৰাইজসকলক তেওঁ বিভক্ত কৰিব বিচাৰিছে, অবিভক্ত গোৱালপাৰাৰ এই ৰাইজসকলক জনজাতিকৰণৰ মৰ্যাদা দিব বিচাৰিছে আৰু বাহিৰৰ ৰাইজৰ কাৰণে এটা বিকল্প চিন্তা কৰাৰ কথা কৈছে। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই এই ক্ষেত্ৰত তেওঁক আমি কোনো ধৰণৰ মতামত এতিয়ালৈকে প্ৰদান কৰা নাই। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই আগতেও আমি কৈছোঁ আৰু আজিও কৈছোঁ যে অসম ভূখণ্ডত বাস কৰা প্ৰতিজন কোচ ৰাজবংশীয়ে জনজাতিকৰণ মৰ্যাদা যেতিয়ালৈকে নাপাব তেতিয়ালৈকে আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই কোনো কাৰণতে সেই সংগ্ৰামখন স্তিমিত নকৰিম আৰু সেই সংগ্ৰামখন কোনো কাৰণতে মখিমূৰ হ'বলৈ দিয়া নহ'ব। আমি শেহতীয়াকৈ সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থা চাৰিটা বিভাজিত গোট আমি একত্ৰিতভাৱে আমি কাম কাজ চলাই আহিছোঁ আৰু মুখ্যমন্ত্ৰীয়ে আমাক একমাহৰ ভিতৰত এটা এখন প্ৰতিবেদন দিয়াৰ কথা কৈছে, যি সময়ত প্ৰতিবেদনত কৈছে যে উজনি অসমৰ বাহিৰৰ বা অবিভক্ত গোৱালপাৰা জিলাৰ বাহিৰৰ মানুহখিনিয়ে কিন্তু অবিভক্ত গোৱালপাৰাৰ ভিতৰৰ মানুহখিনিৰ কাৰণে এবাৰ তেওঁলোকে ছেক্ৰিফাইচ কৰিব লাগিব। এই ছেক্ৰিফাইচ শব্দটো কৰিছে। আমি মুখ্যমন্ত্ৰীজন আপোনালোকেও জানে, অসমৰ ৰাইজেও জানে, কোচ ৰাজবংশী জনগণে জানে যে অতি এজন চতুৰ মুখ্যমন্ত্ৰী। সেই চতুৰ মুখ্যমন্ত্ৰীজনে আমাক প্ৰাকে প্ৰকাৰে বিভাজন কৰিব বিচাৰিছে। উজনি অসম আৰু উজনি মধ্য ৰাইজ আৰু অবিভক্ত গোৱালপাৰা ৰাইজৰ মাজত তেওঁলোকে বিভাজন আনি দিব বিচাৰিছে। এই বিভাজনকাৰী কথাটো আমি কোনো কাৰণতে তেওঁক আমি সময়ত দিয়া নাই আৰু তেওঁক আমাৰ একমাহৰ ভিতৰত প্ৰতিবেদন দিবলৈ কৈছে। আমি প্ৰতিবেদন দিয়াৰ আগতে আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ এখন জৰুৰী কাৰ্যনিৰ্বাহ হ'ব, সেই কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত পিছতহে আমি তেওঁক এই বিষয়ত আমি প্ৰতিবেদন দিম। তেওঁ কোচ ৰাজবংশী ৰাইজক অবিভক্ত গোৱালপাৰা জনজাতিকৰণৰ মৰ্যাদা দিব বিচাৰিছে আৰু অবিভক্ত গোৱালপাৰাৰ বাহিৰৰ মানুহখিনিক তেওঁ অ' বি চি কেটেগৰীত ৰাখি বা চিডিউল কাষ্ট কৰি পিনি তেওঁ সুৰক্ষিত কৰি ৰাখিব বিচাৰিছে বুলি কৈছে। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই কালি খুব স্পষ্টকৈ কৈছোঁ যে আমি এজনী মাতৃৰ ল'ৰা, আমি এজনী মাতৃৰ সন্তান, বিভিন্ন জেগাত আমি বিভিন্ন পৰিস্থিতিক্ৰমে আমি ভৌগোলিকভাৱে বিভিন্ন বিভিন্ন জিলাত আছোঁ, আমাৰ কথা কোৱাৰ ধৰণ কিছুমান সাধাৰণভাৱেই স্বাভাৱিকভাৱেই সলনি হোৱাটো হেৰি স্বাভাৱিক কথা, কিন্তু তেওঁ এইখিনি কথা মানি লোৱা নাই। মই কৈছোঁ যে আপুনি যদি শিৱসাগৰত ঐতিহাসিক শিৱসাগৰখনলৈ চাই দিশমুখৰে গৈ পিনি আহোম ৰজাৰ লগত এখন যুদ্ধ হৈছিলে চিলাইৰ, আমিতো তেনেদৰে শিৱসাগৰত আমি বসবাস কৰি আছোঁ, তেনেকৈ প্ৰতিখন জিলাতে কোচ ৰাজবংশী জনগোষ্ঠীৰ ঐতিহাসিক কিছুমান কথা আছে। এইখিনি যুক্তিখিনি কিন্তু তেওঁ একেমুখে ডিনাই কৰিছে। তেওঁ যেতিয়া মই এই যুক্তিখিনি দিছিলোঁ তেতিয়া তেওঁ কৈছিলে যে যুক্তি তোমালোকে দিয়া, কিন্তু যুক্তিটো অকল যুক্তি হৈ থাকিব, যুক্তি কৰি থাকিলে তোমালোকে আলোচনাই কৰি থাকিব লাগিব, কোনো ধৰণৰ সিদ্ধান্ত নহ'ব। গতিকে মুখ্যমন্ত্ৰীৰ কথাত আমি একেবাৰে আশ্বস্ত নহয় আৰু আপোনালোকৰ মাধ্যমেৰে মই অসমবাসী আৰু কোচ ৰাজবংশী সজাগ সচেতন ৰাইজক মই বিনম্ৰভাৱে আহ্বান জনাব বিচাৰিছোঁ যে সমূহ কোচ ৰাজবংশী ৰাইজ সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ লগত একাত্ম হৈ থাকক, একাত্ম হৈ আমাৰ যিখন সংগ্ৰাম আমি পূৰ্ব নিৰ্ধাৰণ কৰি ৰখা কিছুমান আন্দোলন কাৰ্যসূচী ইতিমধ্যে আছে। 2 অক্টোবৰ তাৰিখে আমাৰ সচলত কাৰ্য হৈছে, 8 তাৰিখে আমাৰ ধুবুৰীত কাৰ্য হৈছে, তাৰ পৰৱৰ্তী পৰ্যায়ত মধ্য অসমত এখন বিশাল গণসমাৱেশ আৰু উজনি অসমত এখন বিশাল গণসমাৱেশ হোৱাৰ কথা আমি ইতিমধ্যে ঘোষণা কৰিছোঁ। গতিকে এইখিনি আমাৰ আন্দোলন তেওঁলোকে আমাক সহায় সহযোগ কৰক আৰু মুখ্যমন্ত্ৰী যিখিনি কথা কৈছে এইখিনি কথাত আমি কোনো কাৰণতে আশ্বস্ত নহয়, আমি দুখ অনুভৱ কৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত আমি কাৰ্যনিৰ্বাহক সভাৰ সিদ্ধান্তমৰ্মে তেওঁক আমি প্ৰতিবেদন দাখিল কৰিম আৰু অসমৰ ৰাইজৰ জনগণক আপোনালোকৰ মাধ্যমেৰে এই বিষয়ত আমি সবিশেষ জনাই দিম। আৰু এটা কথা, গাত দিয়া আলোচনা এটা চৰকাৰে আহি কৰে, এইটো কি কি বুলি ভাবিব পাৰে ইলেকশ্যনৰ সময়ত? আমাৰ কোচ ৰাজবংশী ৰাইজক যিকোনো এখন চৰকাৰ, আপুনি যদি অগ্ৰবৰ দিনৰ চৰকাৰলৈ চায় বা বিগত আমি সময়ত দেখি থকা কংগ্ৰেছ চৰকাৰখনলৈ চায় বা বৰ্তমানে বিজেপি শাসিত চৰকাৰখনলৈ চায়, তেওঁলোকে আমাক নিৰ্বাচনী ইছ্যু হিচাপে আমাক ব্যৱহাৰ কৰিছে। নিৰ্বাচনী বৈতৰণী পাৰ কৰাৰ এক আহিলা ৰূপত বৰ্তমান সময়ত কোচ ৰাজবংশী ৰাইজসকল পৰিণত হৈছে।
জনজাতিকৰণৰ মৰ্যাদা দিয়াৰ কথা কৈ পৃথক কমতাপুৰ ৰাজ্যৰ ঘোষণাৰ কথা কৈ পিনি ৰাইজক আৱেগিকভাৱে তেওঁলোকে মন ভুলাই পিনি তেওঁলোকে নিজৰ স্বাৰ্থ সিদ্ধি কৰি যায়। কিন্তু তেওঁলোকে যেতিয়াই নিৰ্বাচনী বৈতনী পাৰ কৰি শাসনৰ বাকজয়ী পায় তেতিয়াই কিন্তু সম্পূৰ্ণৰূপে পিঠি দিয়ে, বিভিন্ন চল চাতৰিয়ে এই বিষয়টো পিছুৱাই থাকে। আজি হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখন 3 বছৰ কাল অতিক্ৰম কৰিলে, কিন্তু বৰ্তমান সময়ত 2টা মাত্ৰ মেডিকেলৰ ছিট, 2টা মাত্ৰ ইঞ্জিনিয়াৰিঙৰ ছিট, 2টামান কাৰিকৰী শিক্ষাগত অৰ্হতা দিশত কেইটামান ছিট ৰিজাৰ্ভেশ্যন কৰাৰ বাহিৰে তেওঁ কোনো ধৰণৰ আমাক কোচাজবংশী জনগোষ্ঠী সামগ্ৰী গুণন হোৱাকৈ তেওঁলোকক কোনো ধৰণৰ আমাক এটা ভাল কিবা এটা তেওঁ দিবলৈ আমাক বৰ্তমানলৈ সক্ষম নহ'ল। গতিকে এইজন বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছে তেওঁ অতি মুখ চহকী, অতি চতুৰ, কোচাজবংশী ৰাইজক তেওঁলোকে আভুৱা ভাৰি পিনি বিভাজন কৰি ৰাখি পিনি তেওঁলোকৰ নিজৰ স্বাৰ্থ সিদ্ধি কৰিছে। ইয়াত কোচাজবংশী ৰাইজক কোনো ধৰণৰ উপকাৰ বৰ্তমানলৈকে হোৱা আমি সদৌ কোচাজবংশী ছাত্ৰসন্থাই দেখা নাই।